পে নিশ্চয় বুজি পাইছে কি পে পে পে। এতিয়া পে পেক লৈ সমগ্ৰ অসমত এক চাঞ্চল্যকৰ সৃষ্টি হৈ আছে। কৰিশ্মা নাথ এটা নাম যিয়ে পে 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 কৰি কৰিশ্মা নাথ হৈ পৰিল একে ৰাতিৰ ভিতৰত জনপ্ৰিয়তাৰ শীৰ্ষ এগৰাকী কি বুলি ক'ম, চেলিব্ৰিটি বুলি ক'ম নে কি বুলি ক'ম ভাষা নাই, কিন্তু অহংকাৰ ইমানেই হ'ল যে কৰিশ্মা নাথে কৰিশ্মা নাথৰ এই অহংকাৰ এক চূড়ান্ত সীমাত পালে। তেওঁ সত্ৰনগৰী তেওঁ সত্ৰনগৰী মাজুলীত গৈ তেওঁ ভাবিলে যে তেওঁৰ পেপে আৰু অধিক জনপ্ৰিয় কৰিম, অধিক জনপ্ৰিয় কৰিব তেওঁ যেন আৰু সত্ৰনগৰীত যেন তেওঁ সত্ৰনগৰীৰ বাসীত যেন তেওঁ অধিক জনপ্ৰিয় হ'ব। আৰু সেইভাৱে তেওঁ নিজৰ গামোচাখনক, আমাৰ স্বাভিমান, অসমীয়াৰ স্বাভিমান গামোচা, আমাৰ হিয়াৰ আমঠু, বাপতি খাহুন গামোচাক তেওঁ ভৰিৰে মোহাৰিলে, ভৰিৰে তেওঁ নস্যাত কৰিলে। কোনে দিলে এই অধিকাৰ, চাওঁ আহক সবিশেষ। পে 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 বহুত শুনিলোঁ। এই পে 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 এই পেপে একে ৰাতিতে কৰিশ্মা নাথক এক শীৰ্ষ স্থানলৈ লৈ গৈছে। আপোনালোকৰ নিশ্চয় মনত আছে ৰাণু মাথুৰৰ কথা। ৰাণু মণ্ডলে যেনেকৈ ষ্টেচনত এটি হিন্দী গীত গাই হৈ পৰিছিলে, একেদিনাই অধিক জনপ্ৰিয়, আৰু সেই জনপ্ৰিয়তাই ৰাণু মণ্ডলক লৈ গৈছিল বলিউডৰ জগতত। হিমেশ ৰেশমিয়াৰ ছবি হেপি ব্লাড এণ্ড হাৰ্ট হাৰ্ট টেৰি মেৰি কাহানিয়া গীতটি গাবলৈ সুযোগ লাভ কৰিছিল, আৰু এই গীতটি গাই ৰাণু মণ্ডল হৈ পৰিল চেলিব্ৰিটি। কিন্তু অহংকাৰেই পতনৰ মূলতেই ৰাণু মণ্ডল যেন হৈ পৰিছিল অতিকৈ অহংকাৰী, মানুহক যেন মানুহ বুলি গণ্য নকৰা হ'ল। তেওঁ কোনোবা এটা সাক্ষাৎকাৰ ৰাণু মণ্ডলে যিয়ে ছ'চিয়েল মিডিয়াত জনপ্ৰিয় কৰিছিল সেইজনক ভগৱানৰ দাস বুলি কৈছিল, ভগৱানৰ চাকৰ বুলি সম্বোধন কৰিছিল। বিশেষ কৃতজ্ঞতা জনাবলৈ তেওঁৰ মুখত ভাষা নাছিল, হয়তো সেয়ে তেওঁ কৈছিল তেওঁ ভগৱানৰ চাকৰ আছিল আৰু ভগৱানে তেওঁক পঠিয়াইছিল তেওঁৰ ওচৰত। হয়তো আপুনি ভাবিছে বা আচৰিত হৈছে কৰিশ্মা নাথৰ লগত ৰাণু মণ্ডলৰ কি থাকিব পাৰে। হয়, আপুনি ঠিকেই ভাবিছে, এই পে পে খ্যাত কৰিশ্মা নাথেও পে পে কৰি সমগ্ৰ অসমত জনপ্ৰিয়তা অৰ্জন কৰি তেওঁৰ মনত এক প্ৰকাৰ অহংকাৰ উদয় হ'বলৈ ধৰিলে, যাৰ কাৰণে বয়সস্থসকলকো তেওঁ কেৰেপ নকৰা হ'ল। তেওঁ ভাবি ল'লে তেওঁ যেন এতিয়া বহুত ডাঙৰ ষ্টাৰ, বহুত ডাঙৰ চেলিব্ৰিটি। তেওঁ হয়তো পাহৰি গৈছিল যে অহংকাৰ হ'লে পতন সুনিশ্চিত। হয়তো এই অহংকাৰৰ বাবে তেওঁ গুৰু গোসাঁই নবনা হৈ পৰিল। তেওঁৰ অহংকাৰ ইমানেই চৰমসীমা পালে যে এইবাৰ অসমৰ স্বাভিমান, অসমৰ বাপতি খাহুন, হিয়াৰ আমঠু গামোচাখনকো ভৰিৰে মোহাৰি অসমীয়াৰ স্বাভিমানক অপমান কৰিলে। কোনে দিলে তেওঁক এই অধিকাৰ? তেওঁ ভুল স্বীকাৰ কৰি কৈছিল যে সেই গামোচাখন তেওঁ নিজৰ ডিঙিতেই সদায় লয়। কিন্তু সত্ৰনগৰী মাজুলীত গৈ মাজুলীবাসীৰ ওচৰত পে পে আৰু অধিকভাৱে জনপ্ৰিয়তা কৰিবলৈ গৈ ডিঙিৰ গামোচাখনকো তেওঁ চিনি নাপালে, যাৰ বাবে তেওঁ সেই গামোচাখন ভৰিৰে দলিয়াই দিলে সত্ৰনগৰী মাজুলীৰ দৰে স্থানত। ধিক্কাৰ কৰিশ্মা নাথ, আমি আপোনাৰ পৰা এই আশা কেতিয়াও কৰা নাছিলোঁ। এতিয়া আকৌ ক'ম ৰাণু মণ্ডলৰ কথা। ৰাণু মণ্ডলৰ এই অহংকাৰে ৰাণু মণ্ডলক আকৌ সেই স্থানলৈ লৈ গৈছিল য'ত ষ্টেচনত গীত গাই পাৰ কৰিব লগা হৈছিল। ঠিক তেনেকৈ হয়তো এতিয়া আপোনাৰো তেনে দেখাই হ'ব বুলি আমি ভাবোঁ। অকল পে পে কৰি আপুনি অসমীয়া সংস্কৃতি উন্নত কৰিব পাৰিব বুলি নাভাবোঁ। ইয়াতকৈ পৰিতাপৰ কথা এই যে মাজুলীত আপোনালোকে জাতীয় সংগীত লক্ষ্মীনাথ বেজবৰুৱাদেৱ ৰচিত অ মোৰ আপোনাৰ দেশ গীতটো অতি নিকৃষ্টভাৱে গোৱা দেখা গৈছে। কিয়, যদি সুৰেই নাজানে কি অধিকাৰত সেই গীতটি পৰিৱেশন কৰিছে আপোনালোকে, ৰাজনীতিৰ পাক চক্ৰত পৰি নিজকে নেতা বুলি গণ্য কৰিছে যদি ভুল কৰিছে, আমি আপোনাক সকীয়াই দিছোঁ যে আপুনি গামোচাখনক যিভাৱে ভৰিৰে মোহাৰি দিলে ইয়াৰ বাবে আপুনি কেতিয়াও ক্ষমাৰ যোগ্য হ'ব নোৱাৰে। কাৰোবাক আঘাত কৰি পিছত পলম সানিলে একো লাভ নাই পেবে কৰিশ্মা নাথ।